সেইটোতো আমি জানো যে এইটো অগ্ৰমতীবিলাকে হৈছে, এইটো ইউপিপিএলৰ ষড়যন্ত্ৰ আছিল, এইটো এফচিৰ নেতৃত্বতে হৈছে এইবিলাক, এইটো বাকী আৰু নাই, সেইকাৰণে আমি বিচাৰ নাপালোঁ। এতিয়া আমি বিচাৰিছিলোঁ যে আমি লাভিকলৰ বিচাৰটো ময়ে বিচাৰোঁ যে সেইটো কাৰণে হ'ব লাগে, আৰু সেইখিনি লৈ আমাৰ কোনো বিচাৰ নাপালোঁ। আমি বহুত দুঃখিত, আমি লাভিকলৰ কাৰণে বহুত আমি কৃতজ্ঞ। আমি লাভিকলৰ নিচিনা হৈ যি সপোন আছিল, আমি যাতে মই এই বিপিএফ হৈ যাতে লাভিকলৰ যি সপোন আছিল, আমি সেই সপোন যাতে আমি বিপিএফ হৈ যাতে জিকি যাতে আমি কাম কৰিব পাৰোঁ, আমি সেইখিনি পালন কৰিব, সেইখিনি কাৰণে আমি বিপিএফক জইন কৰিছোঁ, বিপিএফক মই আহিছোঁ যে আমাৰ বিটিচিৰ শান্তি লাগে, উন্নয়ন লাগে। সেইকাৰণে আমি বিটিচি যদি আমাৰ উন্নয়ন শান্তি বিচাৰে, তেনেহ'লে আমাৰ বিপিএফক মানুহক আমি গোটেই বিটিচি মানুহক আহ্বান জনাওঁ যে আমাৰ সেইখানে আহক, আমাৰ বিপিএফ হৈ কাম কৰক, আমি আগবঢ়াই যাবলৈ কাৰণে আমি বিচাৰোঁ। ইউ পি এল যিমানে চিউৰি থাকক সেই কাম নহ'ব, কাৰণ তেওঁলোকে কৈছিল যে ন' বটলিয়ান ন' ৰেষ্ট। আজি ডেটত তেওঁলোকে কৈছিল যে আমি কেতিয়াও ৰাজনীতিক নকৰোঁ বা কোনোদিন চিয়াম নিবিচাৰোঁ। আজি ডেটত তেওঁলোকে বিচাৰি আছে, তেওঁ লাজ নালাগে নেকি? তেওঁ বিজেপিৰ ডমিনেশ্যন লৈ, বিজেপিৰ টকা লৈ তেওঁলোকে প্ৰচাৰ চলাই, তেওঁ আমাৰ মানে বিটিচিক মানুহক কেনেকুৱা কাজিয়া লগাব পাৰোঁ, সেইখানে তেওঁলোকে মানে ইউ পি এলৰ পৰা কৈ আছে। আমি সেইখানে ত্যাগ কৰি আমি যাতে আমি বিটিচি সকলোৱে সমান অধিকাৰত আমি যাতে জীয়াই থাকিব পাৰোঁ। মানুহ কৈছে বি পি এফ এটা বড়ো দল নহয়, এটা বিটিচিৰ এটা দল, মানে ৰাজনৈতিক এটা দল। এই দল হিচাপে যাতে আমাৰ জনগোষ্ঠী যিমানে আছে সকলোৱে মিলি থাকিব, এইখানে এটা গণতান্ত্ৰিক দেশ, সকলোৱে জনগণেই ৰজা। আমি সেইখানে ৰাইজলৈ যাতে আমি যিমান সমস্যা আছে ৰাইজলৈ যাতে আমি কাম কৰিব পাৰোঁ, আগন্ত দিনত যাতে যিমান আমি পিছপৰি আছোঁ এই পিছপৰা অঞ্চলত যাতে আমি আগবাঢ়ি লৈ যাব পাৰোঁ, এইকাৰণে আমি আগ্ৰামা চৰকাৰক আমি 4 এপ্ৰিলত যি নিৰ্বাচন আহি আছে, আমি সকলোৱে বি টি এ ডি সকলোৱে ৰাইজক আমি আহ্বান জনাওঁ যে আমাৰ আগৰ নাংগল ছবিত ভোট দি যাতে বিপুল ভোটত জয়যুক্ত কৰিব পাৰে, এইখানে আমি আহ্বান জনাওঁ। নিজে ইচ্ছামতে মই নিজে আহিছোঁ যে বিপিএফক যদি আমাৰ বিটিচিৰ উন্নয়ন লাগে, যদি আমাৰ বিটিচিৰ শান্তি বিচাৰোঁ, তেনেহ'লে আমাৰ নৱশৰণীয়া কৰি লাভ নাই বা ইউ পি পি এল কৰি একো কাম নহ'ব, তেনেহ'লে আমাক যোগদান কৰক। আমি প্ৰমোদ বৰুৱাক অনুৰোধ কৰিছোঁ, যদি আপোনালোকে কৈছিল যে ন' বটলিয়ান ন' ৰেষ্ট বিটিচি, তেওঁলোকে কৈছে আমি কেতিয়াও ৰাজনৈতিক নকৰোঁ, আমি বিটিচি সকলে মিলি পিছ হিচাপে আমি উন্নয়ন কৰিম, বিটিচি কাম কৰিবলৈ বিচাৰিছে, তেনেহ'লে মই তেওঁ আহ্বান জনাওঁ যে আমাৰ বি পি এফক আহক, যোগদান কৰক, বি পি এফক কাম কৰক, আমি তেওঁলোকে যি আমাৰ কামলৈকে আছে কাম কৰক, আমি আগুৱাই যাওক। আমি সেইকাৰণে আহ্বান জনাওঁ যে বি পি এফক হৈ যদি আমি বিটিচিৰ আমাৰ উন্নয়ন লাগে, তেনেহ'লে বি পি এফক হৈ আমাৰ কাম কৰিব লাগিব, বাকী আমাৰ লগত কোনো ই নহ'ব। নাই, আমি ষ্টাৰ কেম্পেইনৰ কাৰণে মই নিজে ইচ্ছা হিচাপত মই আহিছোঁ যে আগন্ত দিনত এই যি নিৰ্বাচনত আমি যাতে বিজয় মানে আগতকৈ এইবাৰ জানে 40খন আসনৰ ভিতৰত আমি 40খন আসন যাতে দখল কৰিব পাৰোঁ, এইকাৰণে আমি বি পি এফলৈ আহিছোঁ যে আমি বিকেন্দ্ৰ দিনত এই আমাৰ এই ইলেকশ্যনত যাতে আমি যিকোনো মূল্য হওক আমাৰ বি পি এফ চৰকাৰ এইবাৰ চৰকাৰ গঠন কৰিম, এইটো ফাইনেল। যেনেকৈ প্ৰমোদ বৰুৱা যিমানে চিৰি থাকক একো কাম নহ'ব। এইটো আমি একচুৱেলি আমি ক'ব পাৰোঁ যে বদৰুদ্দিন আজমলত আমি লগত যুদ্ধ কৰিছিলোঁ, ধুবুৰী সাংসদ হিচাপে খেলিছিলোঁ। বদৰুদ্দিন আজমল এটা কাপুৰুষ, তেওঁ বিৰূপ কাপুৰুষ, তেওঁক ভয়ৰ কাৰণে, চুকুৰালীৰ ভয়ৰ কাৰণে আজি কংগ্ৰেছৰ লগত মিত্ৰতা কৰিছে, তেওঁ চুকুৰালীক ভয় খাইছে। ইমান যদি সাহস আছে আহক, আমি চেলেঞ্জ কৰিছিলোঁ যে বদৰুদ্দিন আহক যুদ্ধ কৰিম, বিজেপিৰ টকা কিমান লয় আপুনি প্ৰচাৰ চলাব পাৰে। এইবাৰ চুকুৰালী থিয় হৈছে আজমলৰ কাৰণে, সেই আজমল সেইকাৰণে মানে কংগ্ৰেছৰ লগত মিত্ৰতা কৰিছে, একমাত্ৰ চুকুৰালীৰ কাৰণে, চুকুৰালী ভয় খায়, ভয় খোৱাৰ কাৰণে তেওঁ মিত্ৰতা কৰিছে, বাকী একো নাই ইয়াৰ ভিতৰত।